স্মরণ মাত্রকে যিহেতু দুৰ্ঘোৰ সংসাৰ দুখ বিষ্ণু বোধয় যতম হন্ত কৃষ্ণ ও নারায়ণ নারায়ণ সৃষ্টি মহাপালক মহাপ্ৰভু ভগৱন্ত আজি সংসাৰৰ কিবা অভিমানী চিন্তাত মন বিপুল হে প্ৰভু নাৰায়ণ গ্ৰহণ কৰি নাৰদৰ ভক্তিৰ অঞ্জলি বেকুত কৰকচোন প্ৰভু নাৰাখি কপট ভাৱ সৃষ্টিপালকৰ হৃদয়ৰ বিমৰ্ষতাৰ কাৰণ দেৱঋষি প্ৰভু উঠা উঠা দেৱঋষি প্ৰভু আজি তুমি উপযুক্ত সময়তে এই বৈকুণ্ঠত হলা বিদ্যমান নাৰায়ণ কোৱাচোন দেৱঋষি প্ৰভু শুনো তোমাৰ মুখেৰে আছেনে তলক্ষ্যত কিবা নবীন সংবাদ উপহাস নকৰিব প্ৰভু উপহাস হয় প্ৰভু যাৰ ইচ্ছাত জল স্থল বায়ু ত্ৰিতোধাৰা যাৰ অনুগ্ৰহত শ্যাম বসুন্ধৰা ত্ৰিজগতৰ নিয়ন্ত্ৰা আপুনি প্ৰশ্ন কৰি নেকি নাৰদক উপহাস নকৰিব প্ৰভু নহয় দেৱঋষি প্ৰভু ভুল তুমি নুবুজিবা আমাক নাৰায়ণ জানো আমি ভালদৰে এই তলক্ষ্যৰ সমস্ত সংবাদ কিন্তু চাতুৰ্যতাৰ সাক্ষাৎ প্ৰতিমূৰ্তি তুমি প্ৰভু তোমাৰ চাতুৰ্যপূৰ্ণ বক্তব্য শুনি বিমল আনন্দ পাওঁ আমি সেয়েহে লীলাময় জগত পালকে নিখিল নাৰদকো কৰিছে চালনা কিন্তু হে প্ৰভু নাৰায়ণ এইবাৰ ত্ৰেতা যুগত
লীলাময় জগত পালকে কিনো নতুন লীলাৰ সূচনা কৰিব তাৰ বাতৰি ল'বলৈহে আমাৰ বৈকুণ্ঠলৈ আগমন। কওক প্ৰভু, অন্ধকাৰত নাৰাখিব ভক্তক আপোনাৰ। দেৱঋষি প্ৰভু, শুনা তেনেহ'লে, কওক প্ৰভু। এইবাৰ মনুষ্যৰূপে ধৰি অৱতাৰ মানৱীয় লীলামালা কৰি সম্পাদন প্ৰভু, ভক্তগণক কৰিম ৰক্ষণ। নাৰায়ণ। আৰু দেৱঋষি প্ৰভু, এই ক্ষেত্ৰত পদে পদে লাগিব তোমাৰ সহায়। এতিয়া যোৱা দেৱঋষি, প্ৰভু, সময়ত তোমাক আমি কৰিম স্মৰণ। ইচ্ছাময় ভগৱান, ইচ্ছা পূৰণ হ'বই আপোনাৰ। আৰু হে প্ৰভু নাৰায়ণ, দেৱঋষি তব দুখানি চৰণত পুনশ্চবাৰ প্ৰণিপাত জনাই দাসে যাওঁ এবে আপোন কৰ্তব্যত অগৈ অগ্ৰসৰ। তথাস্তু। পদ্মনাভম সুরেশ বিশ্বধারম গগন সদৃশম মেঘবর্ণ শুভাঙ্গম লক্ষ্মীকান্ত কমলনয়নং যোগী বিদ্যানগম্যম বন্দে বিষ্ণু ভবভয়হরণ সর্বলোকে নাথ স্মরণ মাত্রকে যিহেতু দুৰ্ঘোৰ সংসাৰ দুখ হৰন্ত এহিহে তুতেহে ঈশ্বর বিষ্ণু বোধয় যতম হন্ত প্রভু ভগবন্ত অনন্ত ঈশ্বর প্রপন জনতারণ এই তুমি প্রিয়তম পরম দেবতা জানি